এইকেইটা কথা মানি চলক সফলতা নিশ্চয়কৈ আপোনাৰ জীৱনলৈও আহিব আপুনি নিজকে দুৰ্বল বুলি ভবাটোৱে আটাইতকৈ ডাঙৰ পাপ নিজকে কেতিয়াও দুৰ্বল বুলি ভাবি নল'ব সাহস কৰক আগবাঢ়ি যাওক দেখিব আপুনি অসাধ্য বুলি ভবাটোও কৰিব পাৰিব সংগ্ৰাম যিমানেই ডাঙৰ সিমানেই বিজয়ী গৌৰৱময় সমস্যাটো ডাঙৰ দেখি মাজতে এৰি থৈ নাযাব আপুনি যদি সমস্যাটো সমাধান কৰিব পাৰে আপোনাৰ নাম চিৰদিনলৈ জিলিকি থাকিব যদি আপুনি নিজৰ ওপৰত বিশ্বাস কৰিব নোৱাৰে নিজৰ কামৰ ওপৰতে বিশ্বাস কৰিব নোৱাৰে তেনেহ'লে আপুনি মাথোঁ ঈশ্বৰৰ ওপৰত সম্পূৰ্ণ বিশ্বাস ৰাখিও একো লাভ নহ'ব এটা সময়ত এটাকৈ কাম কৰক একেলগে কেইবাটাও কাম কৰিবলৈ হাতত নল'ব আৰু এটা কাম কৰি থাকোঁতে আপোনাৰ গোটেই মনটোক মাত্ৰ সেই কামটোত ৰাখক আৰু বাকী সকলো পাহৰি যাওক এই পৃথিৱীত প্ৰতি সময়তে কিবা এটা নতুন শিকিবলৈ জীয়াই থাকক এটা কথা মনত ৰাখিব অভিজ্ঞতাই আমাৰ শ্ৰেষ্ঠ শিক্ষক প্ৰকৃততে জীৱনটোৰ নামত এসোপামান সম্পৰ্ক থকাটো প্ৰয়োজনীয় নহয় আপোনাৰ লগত যিকেইটা সম্পৰ্ক আছে সেই সম্পৰ্কবোৰত জীৱন থকাটোহে প্ৰয়োজনীয় যেতিয়া মন আৰু মগজুৱে দুটা বেলেগ বেলেগ মত দিয়ে তেতিয়া আপুনি চকু মুদি মনে দিয়া সিদ্ধান্তটো মানি ল'ব জীৱন পথত আগবাঢ়োতে এটা কথা সদায় মনত ৰাখিব প্ৰতিটো ভাল কথাকে বা কৰিবলৈ লোৱা প্ৰতিটো ভাল কামকে প্ৰথমে ঠাট্টা কৰা হয় আপুনি যদি ঠাট্টা মস্কৰাত কামটো কৰিবলৈ বন্ধ কৰে তেতিয়া কামটোৰ বিৰোধিতা কৰা হয় আৰু তাৰপিছতো যদি আপোনাক লৰাব নোৱাৰে তেতিয়া লাহে লাহে গ্ৰহণ কৰা হয় আপুনি নিজৰ লক্ষ্যত উপনীত নোহোৱালৈকে ৰৈ নিদিব হয়তো ভাগৰুৱা হৈ বহি পৰিব পাৰে কিন্তু কিছু সময় ৰৈ আকৌ উঠক আগবাঢ়ক কিন্তু ৰৈ নাথাকিব সুখী হোৱাৰ এটা পোনপটীয়া সৰু মন্ত্ৰ কোনে কি কৰি আছে কেনেকৈ চলি আছে কিয় কৰি আছে এইবোৰৰ পৰা যিমানেই দূৰত থাকিব সিমানেই আপোনাৰ মনৰ শান্তি স্থায়ী হ'ব ভাল ৰূপতকৈ ভাল চৰিত্ৰ বেছি গুৰুত্বপূৰ্ণ বয়স অনুসৰি চেহেৰা সলনি হ'ব পাৰে কিন্তু ভাল চৰিত্ৰই আপোনাক গোটেই জীৱন সহায় কৰিব আপুনি ভাল কাম এটা কৰাৰ পিছতো যদি মানুহে আপোনাৰ কামৰ ওপৰত সন্দেহ কৰে তেন্তে সন্দেহ কৰিবলৈ দিয়ক কাৰণ সন্দেহ সদায় সোণৰ বিশুদ্ধতাৰ ওপৰত থাকে কিন্তু কয়লাৰ ওপৰত কেতিয়াও সন্দেহ নকৰে সকলোৱে কয় যে আমি ভাল হ'লেহে আমি সদায় ভাল মানুহকে লগ পাম এইটো সম্পূৰ্ণ অসত্য কথা আচলতে সত্যটো হ'ল আমি যিমানেই সৎ আৰু ভাল হ'ম সিমানেই মানুহে আমাৰ সুবিধা ল'ব গতিকে বেছি সঁচাও নহ'ব আৰু বেছি ভাল হৈও নাথাকিব আপোনাৰ লগত যিজনে যেনেকুৱা ব্যৱহাৰ কৰে আপুনিও সেইজনৰ বাবে তেনেকুৱাই হওক এটা সম্পৰ্ক ডাঙৰ ডাঙৰ কথা কোৱাৰ দ্বাৰা ঠিক নাথাকে সৰু সৰু অনুভৱবোৰো বুজি পোৱাৰ দ্বাৰা সম্পৰ্কটো গভীৰ হৈ উঠে আইনা এখনৰ দাম হীৰাতকৈও কম হ'ব পাৰে কিন্তু হীৰা গহনা পিন্ধাৰ পিছতো সকলোৱে আইনা বিচাৰি ফুৰে সেইবাবে সম্পৰ্ক এটাত থকা সকলোকে সমানে গুৰুত্ব দিবলৈ শিকক খঙৰ দুটা মুহূৰ্ততে মানুহে প্ৰেমৰ সকলো মুহূৰ্ত পাহৰি যায় অজানিতে কৰা ভুলবোৰ মানুহে অপ্ৰয়োজনীয়ভাৱে বেছি গভীৰলৈ মনৰ মাজত লৈ লয় আমি যদি কাৰোবাৰ জীৱনত অলপ সময় বিচাৰোঁ মানুহে আমাক আমাৰ ঠাই দেখুৱাই দিয়ে মানুহবোৰ বৰ আচৰিত বুকুৰ আপোন আপোন বুলি কৈ কৈ সময়ত বেয়াকৈ আঘাত দি আঁতৰি যায় মাটিখিনি ভাল হ'লেও মাটিখিনিত সাৰ থাকিলেও কিন্তু পানীখিনি যদি সাৰযুক্ত হয় তেন্তে গছৰ পুলিটো কেতিয়াও বেছিদিন জীয়াই নাথাকে ঠিক একেদৰে আপোনাৰ চিন্তাবোৰ যদি ভাল হয় আপুনি কৰা কামবোৰো যদি ভাল হয় কিন্তু আপোনাৰ আনৰ লগত কৰা ব্যৱহাৰ যদি বেয়া হয় তেন্তে কোনো সম্পৰ্কই কেতিয়াও স্থায়ী নহয় আপোনাৰ টকা কম হ'ব পাৰে আপোনাৰ অৰ্হতা কম হ'ব পাৰে কিন্তু আপোনাৰ কথা আপোনাৰ আচৰণ মানসিকতা সুন্দৰ আৰু মাৰ্জিত হ'ব লাগে কাৰণ মানুহ হিচাপে এইবোৰ আপোনাৰ সৰ্বোচ্চ সম্পদ আৰু মানুহৰ পৰা পোৱা সন্মানেই আপোনাৰ জীৱনৰ সৰ্ববৃহৎ কৃতিত্ব নিজৰ মাজতে ভাগ ভাগ হৈ পৰা সমাজ আৰু আপোন মানুহ কেইজনৰ মাজতো মিল নথকা পৰিয়ালটোৰ পৰা কেতিয়াও সম্ৰাট হ'ব নোৱাৰে কিন্তু তেওঁলোকে নিজৰ মাজতে যুদ্ধ কৰি শত্ৰুতা কৰি আনক সম্ৰাট কৰি তোলে এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ